নাজিৰা শিমলগুৰি কেন্দুগুৰিৰ উদীয়মান কণ্ঠশিল্পী প্ৰবালী প্ৰতিভাৰ কণ্ঠত মুক্তি পালে লৈ চালে শিক্ষক এটি সুন্দৰ আধুনিক গীত। নাজিৰা শিমলগুৰি শ্বহীদ ভৱনত গীতটিত আনুষ্ঠানিকভাৱে মুকলি কৰে গড়গাঁও মহাবিদ্যালয়ৰ অধ্যাপক জিতু শইকীয়াই। উদীয়মান কণ্ঠশিল্পী প্ৰবালী প্ৰতিভাই কণ্ঠদান কৰা এই গীতটিৰ কথা ৰমেন দানহৰ, সংগীত পৰিচালনা লক্ষীৰঞ্জন দত্তৰ আৰু প্ৰযোজনা কৰিছে সদানন্দ গগৈৰ লগতে ভিডিঅ' পৰিচালনা প্ৰাঞ্জল প্ৰতিম চেতিয়াৰ। গীতটিক শ্ৰোতা দৰ্শকে আদৰি ল'বলৈ অনুৰোধ জনায় উদীয়মান কণ্ঠশিল্পী প্ৰবালী প্ৰতিভাই। প্ৰবালী প্ৰতিভা ডিব্ৰুগড় হনুমান বক্স সুৰজমল কানৈ মহাবিদ্যালয়ৰ চতুৰ্থ ছেমিষ্টাৰৰ সমাজতত্ত্ব বিভাগৰ ছাত্ৰী। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। আজি উপস্থিত হৈ আপোনালোকৰ সকলোৰে ব্যস্ততাৰ মাজত আপোনালোকে সন্মান সময় দিয়াৰ কাৰণে সকলোলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগতে আজি এই অনুষ্ঠানটো সুচাৰুৰূপে পৰিচালনা কৰিবৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছিলোঁ। মই মুকলি কৰিবলৈ ওলাইছোঁ আৰু সকলোৱে সহযোগ সহযোগিতা আশা কৰি মই তাকে কৈছোঁ আৰু সকলোৱে যাতে এটি আদৰি লয় তাকে মই আশা কৰিছোঁ। আৰু সকলোৱে সকলো গীতি ভাল লাগিলে শুনি ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু যদি কিবা তাত ভুল ভাটি ৰখি যায় তেন্তে মোক কমেণ্ট কৰিব আৰু ভুলখিনি মোক শুধৰাই দিব বুলি আশা কৰিলোঁ। প্ৰবালী প্ৰতিভা লগতে আৰু দ্বিতীয়তে আপোনাৰ সকলো যে আহিছে অহাৰ কাৰণটো হৈছে প্ৰবালী প্ৰতিভাৰ প্ৰতি সকলোৰে আদৰ আছে, চেনেহ আছে। এতিয়া সেই চেনেহ আদৰখিনি আপোনালোকৰ পৰা মই পাম বুলি আশা কৰিছোঁ। তাই সুধিও মানে এগৰাকী কণ্ঠশিল্পী, গান আগে পিছে দুই চাৰিটা গাইছে, ৰিলিজো হৈছে, দৰ্শকৰ মাধুৰ বাবে লাভ কৰি সক্ষম হৈছে। এইটো এটা নতুন গীত ৰমেন দানহে গাইছে, কিবা এটা মেছেজ দিয়াকে সোমালোৱে সেয়াও কৰিছোঁ। এতিয়া আমি সকলোতে ঘৰৰ মানুহ, সকলোৰে চকু চিনাকি বহলাই দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ ভূমিকা কিন্তু লক্ষণীয়। প্ৰথম কথা হ'ল গানটো এতিয়া অলপ পিছতে ৰিলিজ হ'ব, ৰিলিজ হোৱাৰ লগে লগে সকলোৱে বা চোৱাটো চোৱাই লগতে যাতে সেইটো আন দুই চাৰিজনক দৰ্শকসকলে শ্বেয়াৰ কৰি দিয়ে আৰু গানটোৰ তলত অলপ কমেণ্ট লিখিলে ভাল ভাল হৈছে, কিবা হৈছে আমি এনেই ঘৰৰ মানুহ হিচাপে আমি শ্ৰীমতী প্ৰবালী প্ৰতিভা, মই আজি মোৰ এটি নতুন গীত লৈ চালে গীতটি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু আপোনালোকে সকলোৱে যাতে মোৰ গীতটি আঁকোৱালি লয় তাৰে কামনা ৰাখিছোঁ। লগতে যদি কিবা গানটোত ৰখি গৈছে বা কিবা ভুল ভ্ৰান্তি ৰৈ গৈছে সকলোৱে যাতে আপোনালোকে কমেণ্ট কৰি জনাব যে এনেকুৱা মানে ভুল হৈছে বা তোমাৰ এইটো এনেকৈ শুধৰাই দিব আপোনালোকে, আৰু সেইটোৱে আশা ৰাখিছোঁ সকলো অসমবাসী ৰাইজে যাতে মোৰ গীতটি আঁকোৱালি লয় আৰু ভৱিষ্যতে মই ইয়াতকৈ যদি কিবা ইয়াত কমি ৰখি গৈছে ভুল হৈ গৈছে মই আগন্তুক আৰু গীত মই ভালকৈ ইয়াতকৈ ভালকৈ মই যাতে আপোনালোকৰ মাজত আগবঢ়াই দিব পাৰোঁ তাৰে মই আশা ৰাখিলোঁ। এটা কলি যদি গুণগুণাই দিয়া। ঠিক আছে, মই প্ৰথম ইচ্ছাৰিটো আপোনালোকৰ আগত গাই দিছোঁ। দেহ মোনা দেহা কত এই বলি মাতি বৰ মন, এই কাৰ নামত লৈ আছো তোৰ হিয়াখন। এই দেহ মোনা দেহা কত এই বলি মাতি বৰ মন, এই কাৰ নামত
নামত কাৰ নামত লৈ আছো তোৰ হিয়াখন ঐ দলি দলি ফুলে যৌৱন ফুল কেঁচাকৈ দেহাতে কৰকৰো লাগে কিবা ফুল টোপালে কাষতে তই চা মোৰ চকুলে আ মোৰ কাষলে মই বাকী সতম লৈ চালে পাবি গম কলিজাৰে মৰম লৈ চালে পাবি গম কলিজাৰে মৰম তুমি কি পঢ়িছ আমি মই এবাৰ বি এ ফৰ্থ চেম মই ডিব্ৰুগড় হনুমান বক্স সুৰজমল কানৈ কলেজত পঢ়ি আছোঁ তোমাৰ সন্মানৰ বিষয় কি মোৰ সমাজতত্ব মোৰ মেজৰ ছাবজেক্ট সমাজতত্ব আৰু যিটো আগন্তুক বিহু সমাগত বিহুৰ কাৰণে কিবা মই সকলোকে আগন্তুক ৰঙালী বিহুৰ সকলোকে মই শুভেচ্ছা জাচিছোঁ সকলোৱে যাতে আনন্দৰে ৰঙালী বিহুটি উপভোগ কৰে হয় নিশ্চয় কৰিব লাগিব।